Hello friends, সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি মই আপোনালোকক দেখুৱাব ওলাইছো খুন্দা মাছ কেনেদৰে তৈয়াৰ কৰা হয়। আশা কৰো আপোনালোকে ভিডিওটো চাই অলপ হলেও উপকৃত হ'ব। যদি ভাল লাগে লাইক কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু বলক এতিয়া দেৰি নকৰি ভিডিওটোলৈ আগবাঢ়ো। প্ৰথমতে কও এই খুন্দা মাছ বনোৱা পদ্ধতিটোৰ আটাইখিনি কাম মায়ে কৰিছে। প্রথমতে এইখিনি লওয়া গৈছে শুকান মাছ। মাছখিনি প্রথমতে খুন্দার আগত এনেদরে জুইত আকৌ এবার গরম করে লওয়া গৈছে। এতিয়া মাছখিনি এনেদরে ঢেকিত খুন্দি লওয়া হৈছে। যেহেতু মাছ অলপ বেশি হয় অলপ অলপকৈ দি এনেদরে খুন্দি লওয়া গৈছে। এইখিনি একেবারে মিহি হব লাগিব। এয়া মাছখিনি প্রায় মিহি হব ধৰিছে। এতিয়া মাছখিনি ধুনিয়া মিহি গুড়ি হৈছে। গতিকে এনেদৰে চালনী এখনৰ সহায়ত মাছখিনি চালি লোৱা গৈছে। মনত ৰাখিব যেতিয়া মাছখিনি চালনীত লোৱা হয় বা ঢেকিত খুন্দি থাকোঁতে এনেদৰে লাৰি দিব লগা হয় তেতিয়া মাছখিনি যাতে খালী হাতেৰে আপোনালোকে লাৰি নিদিয়ে। যিহেতু মাছখিনি কাঁইট থাকে যিকোনো এনেদৰে কাগজ এখন বা হেতা এখন লৈ ল'ব আৰু আমি যেনেদৰে কৈছোঁ ঠিক তেনেদৰে কৰিব। এতিয়া এনেদৰে আটাইখিনি মাছৰ গুড়ি ভালদৰে চালি লোৱা গৈছে। আপোনালোকে ভিডিঅ'টো চাই থাকিব। এয়া আটাইখিনি মাছৰ গুড়ি ৰেডি হৈ গৈছে। এতিয়া ইয়াত দিয়া গৈছে হালধি গুড়ি। ইয়াত প্ৰায় 7-8 চামুচমান দিয়া গৈছে চাহ চামুচখনেৰে। যিহেতু মাছখিনি অলপ বেছি হয় গতিকে তাত দিব লগা পৰিমাণবিলাকো অলপ বেছি হ'ব। এয়া দেখিছে আৰু যদি পাছত লাগে পুনৰাই আকৌ দিয়া যাব। এতিয়া ইয়াত দিয়া গৈছে নিমখ। ইয়াত নিমখৰ পৰিমাণটো বেছিকৈ দিব লাগিব যিহেতু মাছখিনি বেছিয়েই হয়। এতিয়া এইখিনি যিমান পাৰে সিমান ভালদৰে মিক্স কৰিব লাগিব। আটাইখিনি ভালদৰে মিক্স কৰি লোৱা গৈছে। এতিয়া এয়া মাছখিনি ভালদৰে মিক্স কৰা হৈছে। দেখিছে আপোনালোকে আমি যেনেদৰে কৰিছোঁ আপোনালোকে ঠিক তেনেদৰে কৰিব। এতিয়া এইখিনি লোৱা গৈছে ভীমকলৰ কলাখাৰ। ইয়াত 2 পোৱামান জোখৰ কলাখাৰ লোৱা গৈছে আৰু কলাখাৰখিনি বেছি জাৰ থকা হ'লে বেছি ভাল হয়। এতিয়া মই দেখুৱাৰ ধৰণে এনেদৰে কলাখাৰখিনি দি যাব আৰু তাৰ পাছত এটা ভাল মিশ্ৰণ তৈয়াৰ কৰিব লাগিব ভালদৰে। এনেদৰে অলপ অলপকৈ দিব, আটাইখিনি একেলগে দি নিদিব আৰু তাৰ পাছত এইখিনি যিমান পাৰে সিমানকৈ মিক্স কৰিব, বেছি ভালদৰে মিক্স কৰিব। যিহেতু মাছখিনি প্ৰায় 10 কেজিমান হ'ব গতিকে ইয়াত খাৰৰ পৰিমাণটো বেছি লাগিব। এনেদৰে ভালদৰে মিক্স কৰি যাব আপোনালোকে। এতিয়া এইখিনি ভালদৰে মিক্স কৰা হৈছে। যিহেতু হেতাখনেৰে ভালদৰে মিক্স নহ'ব গতিকে এনেদৰে হাতেৰে মিক্স কৰা গৈছে। যিমান পাৰে সিমানকৈ এনেদৰে কলাখাৰখিনি দি মিক্স কৰিব। এয়া মাছখিনি ইমানখিনি মিক্স হৈছে। ইয়াত যিহেতু শুকান শুকান হৈ আছে গতিকে পুনৰাই ইয়াত অলপ কলাখাৰ দি আকৌ ভালদৰে মিক্স কৰা যাব। এতিয়া মাছখিনি ভালদৰে মিক্স কৰা গৈছে। মাছখিনি দেখিছেনে প্ৰায় এনেকুৱা হ'ব লাগিব মিশ্ৰণটো। এতিয়া বাঁহৰ চুঙা এটা লোৱা গৈছে আৰু তাতে এই মাছখিনি দিয়া গৈছে। এনেদৰে আমি যেনেদৰে কৰিছোঁ আপোনালোকেও ঠিক তেনেদৰে কৰিব। আপুনি এনেদৰে ৰাখি প্ৰায় 1-1.5 বছৰমান আপুনি খাব পাৰে, কোনো বেয়া হৈ নাযায় এনেদৰে ৰাখিলে। গতিকে আমাৰ ঘৰত তেনেকৈ ৰাখে। মাছখিনি প্ৰায় আধামান ভৰোৱাৰ পাছত যিকোনো এডাল লাঠিৰ সহায়ত এনেদৰে ঠেকেচি দিয়া গৈছে। এয়া আটাইখিনি মাছ ভৰোৱা হৈ গৈছে। এতিয়া ইয়াৰ ওপৰত এনেদৰে হালধি গুড়ি দি দিছে। এনেদৰে দিলে বেয়া হৈ নাযায়। এতিয়া হালধি গুড়ি দি এনেদৰে চুঙাটোৰ চাৰিওফালে হালধিখিনি মিলাই দিয়া গৈছে। এতিয়া চুঙাটোৰ মুখৰখিনিত কাগজ আৰু পলিথিনৰ সহায়ত ভালদৰে পেকিং কৰি দিয়া গৈছে যাতে মাছখিনি বেয়া হৈ নাযায় আৰু বহুদিনলৈ থাকে। একেবাৰে শেষত যিকোনো এখন কটন কাপোৰৰ সহায়ত এনেদৰে পেকিং কৰি দিয়া গৈছে ভালকৈ। এয়া খুন্দা মাছ বনোৱা পদ্ধতি ৰেডি হৈ গৈছে।
মাছ শুকুৱা যিটো পদ্ধতি আৰু খুন্দা মাছ কেনেদৰে বনায় সেইটো যদি লাগে তেনেহলে ডেসক্রিপশনত লিংকটো থাকিব আপোনালোকে চাই লব পাৰিব যদি ভিডিওটো ভাল লাগিছে তেন্তে লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো যদিহে নতুনকৈ চাই আছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।